আচ্ছা জোয়াকালি রাতি একলা কথা কো দরকার নাই তুমি মন মন থাকা আচ্ছা জোয়াকালি রাতি আপনি কোলে গছিল থানা পর এটা ফোন আহিল আর আপনি উলাই গ যাবা লাগা হল গেলা তাতে আরো তুমি মন মন থাকা খনিয়ে কথালগুটিয়া নাম লয় কটলাগুছি গাঁৱত পুনৰ জন্ম লৈছে গতিকে খনিৰ কুপৰিস্থিতিৰ পৰা আঁতৰি থাকিবিও নহলে বিপদত পৰিবি মোৰ এইবোৰ নাস্তিক কথা শুনি মোৰ ভীষণ খং উঠে উপায় নাই কিয় প্ৰথমতে ময়ো তোমাৰ নিচিনাকে ভাবিছিলো পিছত ভাবিলো অলতলকে ঘূৰি ফুৰাতকে প্ৰাইভেট স্কুলত সোমাই থকাহে ভাল বা কি কাট পাৰিলাখে মই তাৰমানে অলতলকে ঘূৰি ফুৰো মোৰ মণ্ডল লিখুৰি বহু হিচাপ কৰে ইত্যে গালি পাৰি আছিল জানে না পেহী আসাজ ভাতত বোলে পঞ্চাশ টাকাকে পৰে ধনী মানুহৰ হিচাপ গেলা দেখিলি মই পাগলা হৈ যাওঁ এনেকে তই এগলা মানুহ ধনী হৈয়ে একলা হিচাপ খুনলি আমি উলাজ পাওঁ হা খাবা নাপাওঁ হ'ব পাৰোঁ ইমান আমাৰ মন গিলে সৰু নহয় হয় থাকব এই পেইনো তাতে কিয় খুজি খাবা গৈছিল আমাৰ তাতে নেগলা কিয় হ'ব দে সেইটো কথা এৰ সেইটো কথা যিমানে কবি বকি থাকবি মোৰ শুনি শুনি সিমানে বয়া লাগব আগে কৈছিলো বিপদে আপতে বোলে মোক লগি বহে দিবি আজিৰ পৰা জানলো দে কি জানলা আৰু হেনকে কদিন গেল লাগলি লঘনে থাকিম কিন্তু কাকো নকওঁ বোলে মোক লগি একমুঠা বহে দি নাখে মোৰ চেণ্টিমেণ্টেল মানে হল আবেগী আৰু মেণ্টেল মানে পাগলা তে মই কি ভুল কলো হা সুচা কলো বাপ্পা ঐ মানুহ গিলাৰ মন গিলা দেখি মই মেণ্টেল হৈ গৈছো এ বহা চাহ খাবা ৰবা পাচলি কেইটামান আনিলো সদায় নহয় বন্ধাকবি সোপাকে কিমান পকটিয়াই থাকিব এই স্কোৱাচ দুটামানকে লৈ আহিলো আজি পিঁয়াজ জলকীয়া দিম বঢ়িয়াকে ভাজিম খুব ভাল কাহিনী শুনচোন মন দি শুন তোৰ শুনিলে গাৰ্ণম শিয়ৰি যাব এচা মোৰ গাৰ্ণম একেবাৰে ডাল ডাল হৈ গৈছে বুজিছনে শনিয়ে ধৰি পোৰা গৰৈ মাছ ধুবলৈ যাওঁতে ফাৰুককৈ দৌৰ মাৰিলে কম কথা নে কি হলো বোধে ৰজাৰ কাহিনী শুনাই আছে হে মই শুনিছো দে তই শুন এতিয়া সঁচা কথা ক'বলৈ গ'লে তহঁত পাপী মানুহ ভাল কথা শুনিব নোখোজ মানে শুনিব নোৱাৰ যে চা দেউতা শ্ৰীবৎস ৰজাৰ কাহিনী ভাগ সৰুতে মাৰ মুখত শুনিছো এতিয়া কথাটো হ'ল তোৰ মূল কথাটো কি সেইটো ক আমাক শনিয়ে ধৰিছে যাৰ বাবে লটিখটিখন হৈছে এতিয়া শনি দূৰ কৰিবলৈ হ'লে শনি পূজা ভাগ কৰিলে হ'ল নে কি কোৱা বুজা অঁ মই যি লাগে সহায় কৰি দিম নেলাগেও অখণ্ড পুথিভাগ পঢ়িলে শনি দূৰ হ'ব শনি পূজা এদিনতে হ'ব আৰু অখণ্ড পুথিপাঠ কৰিবলৈ হ'লে এমাহ লাগিব যিটো কাম এদিনতে হয় সেই কাম ভাগ কৰিবলৈ এমাহ সময় খৰচ কৰিব লাগে কিয় তহঁতৰ লগত কথা পতাই ভুল হয় দেউতা অ এটা কথা মনত ৰাখিবি আজিৰ যুগত টকা পইচাতকৈও মূল্যৱান বস্তুটো হ'ল সময় জীৱনত টকা পইচা যিমান খৰচ কৰ কৰিবি কেতিয়াবালৈ হ'লেও উভতাই পাবি কিন্তু এই খৰচ কৰা সময়কণ জীৱনত আৰু উভতাই নাপাবি তই বুজিছ ন বুজিছোঁ খুৱাই দিয়ে মূৰত শুনি ঐ বহিলো নে কৃষ্ণয়ে কন্দে ব দুখ কিবা বোলে আলোচনা কৰে হে কিনো আলোচনা কৰে
তেরিকা আপনি নুঠেকে তাকে গেলি এগম পাব কি আলোচনা করে উঠু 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 বাপা ওই বুড়া তুমি কি আলোচনা করে সমস্যা ডাঙারে তাকেই মই ভাবি তৎপর নাই কি করা যায় ও খুড়া এই নামান মাথা তৈরি আপনি ভাববে নালগে দক কি কলা আইজনী নহয় ভাবি ভাবি পাওয়া নাই যে এটুকে এনে আর ভাবলে আপনার মাথা তো এ বয়া লাগবো নালগে দক ভাববে এ আমার পেই ভাববো পেই ভাবো মন চন ভাল নহয় দিয়ক স্যার হয় নেকি কি কারণ আপনার মনটো বেয়া আচ্ছা ছুটিয়া এক মিনিট রবচোন অকমান ইয়াত বহি দিও বলক এতিয়া আপুনি মোক কওক ঘটনাটো কি ঘটনা বেলেগ একো নাই ছাৰ আমাৰ ঘৰখনক খনিয়ে লম্বিছে ছাৰ কি কথা কৈছে হয় ছাৰ এই বুধে দেউতা আৰু মই আটাইকেইজনকে বৰ বেয়াকৈ লম্বিছে ছাৰ তাৰমানে খনিৰ কুপদৃষ্টি পৰিছে সাংঘাতিক সাংঘাতিক ধৰণে পৰিছে কালিৰ পৰাটো খনিৰ লগতে ৰাহু কেতু তেওঁলোকৰ প্ৰভাৱ পৰা বুলি জানিব পৰা গৈছে ৰাহু কেতু হয় ছাৰ আগে আগে মই বুধে দেউতা পিছে পিছে শনি ৰাহু কেতু খেদি আছে মানে খেদা খেদিয়া যেন এখন দৌৰ প্ৰতিযোগিতা মই আৰু বুধে চোৱা ডেকা মানুহ আমি কিবা কিবি কৰি হ'লেও পলা হাৰিম কিন্তু দেউতা দেউতাটো বুঢ়া মানুহ দেউতাৰ কিন্তু নিষ্ঠা না এই ৰাহু কেতু শনিয়ে দেউতাক যে অনিষ্ট কৰিব এইটো খাটা বৰ বেয়া কথা হ'ল নহয় সেইটোৱে কথা এতিয়া ছাৰ আমি দেউতাক এই ৰাহু কেতুৰ কবলৰ পৰা উদ্ধাৰ কৰিব লাগিব আপুনি কি কয় ছাৰ চিয়'ৰ চিয়'ৰ কি কৰিব লাগিব কওক চুতীয়া এই শনি ৰাহু কেতুক এইখন গাঁৱৰ পৰা খেদিব পৰা হ'লে বৰ ভাল আছিল ছাৰ অ' গ্ৰহপাঠ কৰিব লাগিব হে নালাগে গ্ৰহপাঠ কৰিব নালাগে জৰা ফুকা কৰিলে হ'ল ছাৰ এই শনি ৰাহু কেতুক এডাল গছত ভালকৈ বান্ধি লৈ চোৱাটো পাতেৰে চাট চাট কোব লগাই যদি দিয়া যায় একদম চিধা হৈ যাব ছাৰ আচ্ছা শনি ৰাহু কেতু এইকেইটা কি বস্তু কঁঠালগুটি আচোৰ ৰাহু কেতু কঁঠালগুটি আচোৰ আৰু শনি আমাৰ দেউতা এই কঁঠালগুটিয়া কেইখন গাঁৱৰ পৰা অ' ছাৰ এই কথা এটা কওকচোন এই নিভাৰ খাৰ পানী কি বস্তু এইটো আচলতে এটা পুৰণি শব্দ বুজিছে নিৰ্ভাৰ খাৰ নহয় দেই নিৰ্ভাৰ কাৰ নিৰ্ভাৰ কাৰ পানী খুৱাব পাৰি ৰ'ব ভাবিব লাগিব আমি তেতিয়া সৰু সৰু বিহামপুৰৰ সিফলে নিৰ্ভাৰ কাৰ বুলি এটা মানুহ আছিল কোন ঠাইত বিহামপুৰৰ সিফলে কি বিশেষত্ব আছিল তেখেতৰ বৰগুণৰ মানুহ আছিল তেওঁ জাৰি দিয়া পানী বৰ উপকাৰী আছিল কি বেমাৰৰ ওপৰত অ চবৰে কাৰণে ভাল শনি ৰাহু যিয়ে শনি নধৰক কিয় তেওঁৰ সেই পানী নিৰ্ভাৰ কাৰ পানী খালি মস্ত ভাল লগ পেহী লগ ও দহটাকীয়া চাহ দিবা নল্লো দক পেহী দুইটাকে দিলো এ হব দিয়া চাহ চাহে আৰু দহ টকীয়া দুটকা কি কথা আছে দে হব দি সেগলা কথা খুদলি মোৰ বানালি ৰমাই হেৰি এ তোহোন নিৰ্ভাৰ কাৰ পানীৰ কথা শুনছিলি আমাৰ দেখোন শুনা মনত নপৰে তোহাৰ তিতে জন্মই হোৱা নাই আমিয়ে সৰু এটা মানুহ তাকে গেলি চব খবৰ পাম কাৰ ঘৰত যাব লাগিব অ প্ৰমোদ বৈশ্য ছাৰে গোটে খবৰ দিবা পাৰিব সেই পানীৰ সম্ভেদ পালে বাবাৰ গাৰ পৰা যদি শনি যায় কিয় নাযাম এতিয়াই যাম এ আপুনি যাবা নালগে ৰ'ব মইয়ে যে খা খবৰ কৰি আহিম আপোনালোক সৰু থাকাৰে নিৰ্ভাৰ কাৰ ইতা ক'ত বাচি থাকিবহে হাৰত বন গজি লান পাওঁ
মনে মনে থাকে নির্ভর গার্গীয় বাঁচি থাকব লাগে। তেওঁর কোনবা বতী বংশ বাঁচি নাথকিব আর সেই বিদ্যা কাবাক দি নাচব দিব দিব এই বিদ্যা নিদিয়াকে কোনোবা ওজা মরিব না। এদে চাহ খাও মই খবর করিম দিয়ক। এবেহি এ আপনাদের কথা পাতকসুন মোর জুইকুড়া নুমেলে আন পাও যা। মালতীক দরমহাটো দিলাক না কি হে? কিয় মাহপুৰ হল জানো? আই মোর মা দেখুন পঢ়িত নাই পুরা হৈছি। অ তাইতো মোক একো কোৱা নাই, আজি দি দিম দিয়া। মোক নুসুধাকে তাইক দরমহা নেদব আর দিয়ে যদিও গোটে উঠে দিবা নালগে। কি উঠাই দিবা নালগে হে? পয়সা গোটে উঠে দিবা নালগে। কিয়? আপনি কাম করা মানুষ রাখবা নাই জানে হে, পয়সা অলপ অলপকে বাকি করি করি 1,000 মান টাকা করে ফেলবা লাগে। তারপর তারপর ক্লিয়ার দি থাকো, কিন্তু সেই 1,000 টাকা তো দিবা নালগে। সেই 1,000 টাকা তো মারা যাব বলে কাম করা মানুষ কিছু কাম এড়ি নেদে জানে না। মোর তলে দিয়েছ কি হে? তুমি হাই আছা যে সেইকাৰণে হাই দিলো আৰু, পিছে মই একো গম পোৱা নাই। দুইজনেনো কি ৰস পাইছা, মোকো অকণ ভাগ দিয়া। আমি কিবা এটা কথা পাতি আছো ৰব। এতিয়া চব কব নালাগে। আচ্ছা দোস্তি, তুমি মোৰ এটা প্ৰশ্ন উত্তৰ দিব পাৰিবা? ওৱাই কিহৰ প্ৰশ্ন আকৌ? জি কে নেকি? না না না, আৰ কে, আৰ কেৰ প্ৰশ্ন। এই আৰ কেটো কি বস্তু হে? আচ্ছা জি কেটো কি বস্তু? জি কে মানে জেনে নলেজ, ৰেখা নলেজ। মোক ইনচাল কৰছি না কি হে? বাপৰে, নাই কনচাল কৰিছো। আচ্ছা দোস্তি, তুমি মোক আৰু এটা কথা কোৱাচোন। এই কাম কৰা মানুহবোৰ সাধাৰণতে অবিশ্বাসী, আহি আহি হঠাৎ নহা হয়। এই কাম করা মানুষগুলো সদায় ধরে রাখবলে কিবা সিস্টেম আছে নাকি? সিস্টেম বলি নয় কিডাল কথা আছে, তুমি মরমকে রাখব লাগবে আর সিহতর সুবিধা অসুবিধার প্রতি তুমি চকু রাখব লাগবে আর মিঠা মিঠা মাত দিব লাগবে আর এইবরে আর আসল কথা হল পেমেন্ট তুমি ক্লিয়ার করব লাগবে। ফোস্তো আর কে সূত্র মতে তুমি কাম করা মানুষ যিমান পড়া সিমান উধায় মুধায় গালি দিব লাগিব, সিহতক যন্ত্র সদৃশ তুমি জ্ঞান করব লাগিব আর লাইফত পয়সা ক্লিয়ার করব নোৱাৰিবা, তেতিয়াহে ৰয়েতো জীবন সিহঁত তোমাৰ লগত ওলমি থাকিব। এম আই রাইট? মানুহ কিমান ঠাট্টা কৰবা নাপে দক। ও আর কে সূত্র মই এতিয়াহে বুজি পালো। রেখা নলেজ হয়নে? কি হলো দেউতা, একেবাৰে গহীন হৈ আছো দেখোন। কি কৰিব লাগিছিল বা? নহয় মুখখন কিবা গোমোঠা মৰা নিচিনা গহীন দেখাইছেতো। মানুহৰ মগজুত যেতিয়া চিন্তাই হেঁচা মাৰি ধৰি থাকে একো কথা বতৰা ক'বলৈ মন নাযায়। অ দেউতা, তই এটা কাম কৰ, তই শিৱসাগৰলৈকে যাগে যা, কেইদিনমান তাত থাকিয়া। কিয়? বাপেৰ বোজা সহিব নোৱাৰা হ'ল? নহয় অ দেউতা, মোৰ বুজিবলৈ বাকী নাই, বুজিছ? মই ইয়াৰ পৰা গুচি গ'লে তই ভাল পাৱ, এইবোৰ তোৰ দোষ নহয়, এইবোৰ চব শনিৰ প্ৰভাৱত হৈ আছে। সেইটোৱে মূল কাম, শনি দেউতা, শনিৰ প্ৰভাৱ। তই যে কটলাকুচি যাবলৈ মন নকৰা হৈছ সেইটো শনিৰে প্ৰভাৱ, কঠালগুটীয়া শনিৰ কুপ্ৰভাৱ। দিম নেকি টেপেচকে? ক'লে বেয়া পাবি, শিক্ষা দীক্ষা লৈ বহুত ডাঙৰ মানুহ হ'লি, মাৰ বাপেৰক নমনা হ'লি। মই যদি পূব বুলি কওঁ তই পশ্চিম বুলি ক'ব পৰা হ'লি, এদিন কিন্তু পস্তাবি, তেতিয়া কিন্তু বহুত দেরি হব। মই কৈ থলো ও খুড়া। ওই মই আলু দক। অ আহিলি, ভালে কৰিলি। এই খুড়ি কিবা খুজিছিল নেকি হে? খুদিছে মানে মই যি নাওমান দেরিকে আহিলো। অ নাই নাই, সেইবোৰ কথা একো কোৱা নাই। এই তোৰ যে মাহ পুৰা হল সেইটো কথা এবাৰ কৈছিল। ও তাকেতো, মই আজি আপোনাক কলোৱে হৈ, আজি মোক পইচা লাগব দক খুড়া, মোৰ গোটাই বজাৰ কৰিব লগা হৈ আছে। অ মৰ্টি,
তোক আজি আধামান দিলে চলিবনে? আধা দিলে নহব নহয়। কিয়ে? কিহে নহয়, ফুল পেমেন্ট লাগিব, আধা দিলে নচলিব বোলে। কি কৰা কৰা এতিয়া? হে মোৰাই, কামো কাইছা দেৰিকে, কামত ধৰাই নাই, পইচাৰ কথা ভাববাৰ হলে না। তই কামত ধৰ, কাম শেষ কৰ, তাৰপিছত পইচাৰ কথা ভাববি। আগে কোৱা কাৰণে বয়া নাপু খুৰী, মই কামত ধৰিম, তাৰপিছত খুৰাই কবা গুচি যাব, মই পইচা খুদিলে আপুনি কব খুৰাৰে নাই দুখুনে মালতী, এখান নাটক হব বুলি মই সেইকাৰণে আগে কলো। ইথান মই যাওঁ কামত লাগো। কোনফালে যায়? শিৱসাগৰলৈ যাওঁ। অসমত ওলাল যে? শনিয়ে ধৰিছে মোক, শনিয়ে, সেইকাৰণে যাব লগা হ'ল। অ, কথাটো কি হ'ল কওকচোন, কিবা খঙত থকা যেন লাগিছে। একো খং নাই। নহয় মানে আপুনি অসমত ওলাল যে, সেইকাৰণে কথাটো সুধিছোঁ। তাতে আপোনাৰ ডে চুপাৰৰ সময় গ'ল আৰু নাইট চুপাৰলৈ সময়ো বহুত আছে। ইচ্ছা কৰি অকণমান সোনকালে ওলাইছোঁ, গুৱাহাটীত অলপ কাম আছে। গুৱাহাটীত আকৌ আপোনাৰ কি কাম আছে? হাতত সৰুকৈ আঙুঠি এটা আছে, বেগত ভৰাই লৈছোঁ, সেইটো বিক্ৰী কৰিলেহে যাব পাৰিম, হাতত ভাড়া নাই নহয়। অৱশ্যে শিৱসাগৰলৈ আপুনি যাবলৈ হ'লে টকা 500 হ'লে হৈ যায়, সেইকাৰণে আপুনি সোণৰ আঙুঠিটো বিক্ৰী কৰিবনে? তেনেহ'লে কাম এটা কৰক, সোণৰ আঙুঠিটো আপুনি ৰাখক আৰু মোক টকা 1000 দিয়ক, মই ঘূৰি আহি সোণৰ আঙুঠিটো লৈ যাম আৰু টকা 1000 আপোনাক দিম। কি যে কথাবিলাক কয় নহয় আপুনি, আপোনাৰ হাতৰ আঙুঠি ৰাখিহে মই আপোনাক টকা 1000 দিমনে? মই আপোনাক এনেও টকা 1000 দিব পাৰোঁ। নালাগে, মই আঙুঠিটো দিম আৰু আপুনি টকা 1000 দিব, দিয়ক টকা 1000। মই আপোনাক টকা 1000 দিব পাৰোঁ, কিন্তু আপোনাক 1000 টকা দিয়াৰ আগতে মই আমাৰ চুতীয়াক কথাটো সুধি ল'ব লাগিব। নালাগেহে আপোনাৰ টকা। হেৰি ডাঙৰীয়া, চাহ যি কৰে কৰি থাকক। তো তিনিদিনৰ মোটামুটি হিচাপ হয় 200 টকা, 200 টকা তো 2 টকা কমে, তো এতিয়া এই 1500 টকা নি। হ'ব দক। আৰু তোৰ 200 টকা কাটা গেল, আৰু তোৰ 300 টকা তই আহা মাহত ল'বি। হলো, এইখন হিচাপ থৈ দি তই। হ, এখন লওকচোন, মোক এই 300 টকা নালগে। কিয় এ? আপোনালোকে এই 300 টকা দি ধনী হৈ থাকিব, মই আজি পাৰে আপোনালোকৰ ঘৰত কাম কৰিব নাহোঁ।